আকাঙ্ক্ষা আকৌ মিক্সা কথা কি কব তেনে হলে মনতে এনেকে গুজৰি গুমৰি থাকাতকৈ নিবেদিতাক ডাইৰেক্টলি খুদা আৰু আপুনি মোক কি বুলি ভাবে কি কৰিব পাইলানো আরে এটো কামতেটো দিন ৰাতি লাগি আছো এইবোৰ কথা ভাবাৰ আগতে আমাৰ ঘৰখনৰ কথা এপাৰ চিন্তা কৰিব লাগিছিল বিয়াহে পাতিব পাৰিম কিন্তু মই ইচ্ছা কৰিও তাইক মোৰ পত্নীৰ স্থান দিব নোৱাৰো কিন্তু তাইৰ অবিহনে মই কাকুৱে মোৰ পত্নীৰ স্থান নিদিওঁ